নমস্কার, আপুনি চাই আছে মিড ডে 18। মই জয়ন্ত মাধৱ গোস্বামী। গৰুখুটি কাণ্ডৰ প্ৰতি খবৰ প্ৰতিটো খবৰ আমি জনাই আহিছোঁ। এই মুহূৰ্তত দৰং জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত এক উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে। উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত কংগ্ৰেছে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। কংগ্ৰেছৰ সজাতি দলৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত। সভাপতি ভূপেন বৰাৰ নেতৃত্বত মঙলদৈত কংগ্ৰেছৰ সজাতি দল। গৰুখুটিত উচ্ছেদৰ বিৰোধিতাৰে প্ৰতিবাদ কংগ্ৰেছৰ। দলটোত আছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়া, কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন সিকদাৰ, সাংসদ ৰিপুণ বৰা, সাংসদ আব্দুল খালেক, ৰকিবুল হুছেইন, ৰাণা গোস্বামী, ৰেকিবুদ্দিন আহমেদ, কমলক্ষ দে পুৰকায়স্থকে ধৰি কেইবাজনো কংগ্ৰেছ নেতা আৰু কংগ্ৰেছৰ এই সজাতি দলটোৰ নেতৃত্বত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। গৰুখুটিৰ প্ৰকল্পত কালি সংঘটিত হোৱা ঘটনাৰ অৰ্থাৎ উচ্ছেদৰ বিৰোধিতাৰে কংগ্ৰেছৰ সজাতি দলে সাব্যস্ত কৰিছে প্ৰতিবাদ। এয়া দেখুৱাইছোঁ আমি দৰং জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত। এনেদৰেই কংগ্ৰেছৰ এটা বৃহৎ সজাতি দলে সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। ভূপেন বৰাৰ নেতৃত্বত এই সজাতি দল বৰ্তমান দৰং জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। আমি দেখুৱাইছোঁ সেই দৃশ্যাৱলী। এক উত্তপ্ত পৰিস্থিতি এই মুহূৰ্তত বিৰাজ কৰিছে। উচ্ছেদৰ তীব্ৰ বিৰোধিতা কৰিছে, উচ্ছেদস্থলীত হত্যাযজ্ঞৰ অভিযোগ উত্থাপন কৰি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে কংগ্ৰেছৰ সজাতি দলটোৱে। বিভিন্ন প্ৰতিবাদী শ্লোগানেৰে দৰং জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে কংগ্ৰেছৰ এই সজাতি দলটোৱে। উপস্থিত আছে কেইবাগৰাকী সাংসদ, কংগ্ৰেছৰ কেইবাগৰাকী বিধায়কৰ উপস্থিতিত এই প্ৰতিবাদী কাৰ্যসূচী বৰ্তমান ৰূপায়ণ কৰা হৈছে। প্ৰতিবাদকাৰী কংগ্ৰেছৰ সজাতি দলটোক আৰক্ষীয়ে বাধা প্ৰদানৰ চেষ্টা চলাইছে যদিও আৰক্ষীৰ বাধা নেওচি তেওঁলোকে অগ্ৰসৰ হ'বলৈ এই মুহূৰ্তত আগবাঢ়িছে। আমি সেই দৃশ্যাৱলী দেখুৱাইছোঁ দৰং জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখৰ পৰা। এয়া দৰং জিলা উপায়ুক্তৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি। এফালে 12 ঘণ্টীয়া দৰং জিলা বন্ধৰ আহ্বান জনাইছে কেইবাটাও সংখ্যালঘু সংগঠনে। আনহাতে কংগ্ৰেছৰ সজাতি দলে এই মুহূৰ্তত দৰং জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। গৰুখুটিৰ প্ৰকল্পত, কৃষি প্ৰকল্পৰ নামত তেওঁলোকে হত্যাযজ্ঞ চলাৰ অভিযোগ উত্থাপন কৰিছে বিজেপি চৰকাৰৰ বিৰুদ্ধে। এই অভিযোগেৰে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। কংগ্ৰেছৰ এই সজাতি দলটোৱে উচ্ছেদৰ তীব্ৰ বিৰোধিতাৰে এই প্ৰতিবাদী কাৰ্যসূচী বৰ্তমান ৰূপায়ণ কৰিছে। বিজেপিয়েও দাবী কৰিছে যে গৰুখুটিৰ ঘটনাৰ আঁৰত তৃতীয় পক্ষ জড়িত হৈ আছে। ইয়াৰ বাবে ন্যায়িক তদন্তৰ কথা ইতিমধ্যেই ৰাজ্য চৰকাৰে ঘোষণা কৰিছে। আৰু এই মুহূৰ্তত উত্তপ্ত হৈ উঠিছে দৰং জিলা উপায়ুক্তৰ কাৰ্যালয়। আমি দেখুৱাইছোঁ উপায়ুক্তৰ কাৰ্যালয়ৰ পৰা সেই প্ৰতিবাদৰ দৃশ্য। এ পি চি চিৰ সভাপতি ভূপেন বৰাৰ নেতৃত্বত এয়া সজাতি দল। আৰু এই সজাতি দলটোৱে ঘটনাস্থলী পৰিদৰ্শন কৰিবলৈ আগবাঢ়িছে আৰু তাৰ সমান্তৰালকৈ জিলা উপায়ুক্তৰ কাৰ্যালয়ত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। এইখিনি মুহূৰ্তত গৰুখুটিত উচ্ছেদৰ বিৰোধিতাৰে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। ঘটনাস্থলীত আছে আমাৰ সাংবাদিক, আমি সাংবাদিকৰ সৈতে সংযুক্ত হ'ম। কিন্তু এইখিনি মুহূৰ্তৰ আমি দৃশ্য আপোনালোকক দেখুৱাইছোঁ। ¡Vamos! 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 ¡Vamos!
কংগ্রেসের এই সজাতি দলটোয়ে এই মুহূর্তত প্রতিবাদে উত্তাল করেছে জেলা উপায়ুক্তর কার্যালয়। প্রতিবাদকারী সকলক বাধা প্রদান করা হয়েছে, কংগ্রেসের সজাতি দলটোক বাধা প্রদান করা হয়েছে, যদিও বাধা নেওচি প্রতিবাদ সাব্যস্ত করা পরিলক্ষিত হয়েছে। আমি পুনৰ জনাইছো, এই দলটোত আছে বিরোধী দলপতি দেবব্রত শইকীয়া, কার্যকরী সভাপতি জাকির হুসেন সিকদার, কমলাক্ষদে পুরকায়স্থ সাংসদ রিপুন বরা, আব্দুল খালেক, বিধায়ক রকিবুল হুসেন, রানা গোস্বামী, কংগ্রেস নেতা রানা গোস্বামী, রেকিবুদ্দিন আহমেদ, এনেদরে কেবাগী কংগ্রেসী নেতাই এই মুহূর্তত প্রতিবাদী কার্যসূচী রূপায়ণ করেছে জেলা উপায়ুক্তর কার্যালয়ের সম্মুখত। ইতিমধ্যে রাজ্য সরকারে নিজের স্থিতি স্পষ্টকৈ উল্লেখ করেছে যে সন্দেহজনক নাগরিকে যে বেদখল করে আছে গরুকুটির প্রায় 77,000 বিঘা ভূমিত, সেই ভূমি বেদখল মুক্ত করা হব, উচ্ছেদ পুনের চলিব, এই কথা ইতিমধ্যে স্পষ্ট করেছে রাজ্য সরকারে। অবশ্যই আজি সমগ্র পরিস্থিতি পর্যবেক্ষণ করা হয়েছে, পরবর্তী সময় উচ্ছেদ কেতিয়া চলা হব এই সন্দর্ভত কোনো ধরনের সিদ্ধান্ত এই মুহূর্তে গ্রহণ করা হওয়া নাই। আর সেই কালির ঘটনার পিছতে এনেদরে তীব্র প্রতিক্রিয়া প্রকাশ করে কংগ্রেসের সজাতি দলে সাব্যস্ত করেছে প্রতিবাদ, উচ্ছেদের তীব্র বিরোধিতা করেছে কংগ্রেসের এই সজাতি দলটোয়ে। বিভিন্ন প্রতিবাদী স্লোগানে জেলা উপায়ুক্তর কার্যালয় কপাই তুলেছে কংগ্রেসের সজাতি দলটিয়ে। ক্ষতিপূরণের দাবি উত্থাপন করেছে, ক্ষতিগ্রস্ত সকলক ক্ষতিপূরণের দাবি উত্থাপন করেছে কংগ্রেসের এই সজাতি দলটোয়ে। সোমবার আর বৃহস্পতিবার দুটা দিন যখন লোক উচ্ছেদ করা হল, সেই লোকসল ক্ষতিপূরণ দিয়ার দাবিরে এই প্রতিবাদী কার্যসূচী রূপায়ণ করেছে কংগ্রেসের সজাতি দলটিয়ে। ইতিমধ্যে বিজেপির ফালের উল্লেখ করেছে সাংসদ দিলীপ শইকীয়াই স্পষ্টক অভিযোগ উত্থাপন করেছে যে তৃতীয় পক্ষ জড়িত আছে কালি সংঘটিত হওয়া সেই হিংসাত্মক ঘটনার আড়ত, তৃতীয় পক্ষের উচতনি আছে এই ক্ষেত্রে কংগ্রেস এআইডিএফকে অভিযোগ উত্থাপন করেছে সাংসদ দিলীপ শইকীয়াই। আর এনে ধরনের অভিযোগ প্রতি অভিযোগক কেন্দ্র করে বর্তমান সমগ্র পরিস্থিতি উত্তপ্ত হয়ে উঠা পরিলক্ষিত হয়েছে দরং জেলা উপায়ুক্তর কার্যালয়ের সম্মুখত প্রতিবাদী কার্যসূচী কংগ্রেসের সজাতি দলের। ক্ষতিপূরণের দাবি উত্থাপন করেছে, পুনঃ সংস্থাপনের দাবি উত্থাপনের উচ্ছেদের তীব্র বিরোধিতারে কংগ্রেসের সজাতি দলে সাব্যস্ত করেছে প্রতিবাদ। আনহাতে রাজ্য সরকারের স্থিতি স্পষ্ট করেছে যে সন্দেহজনক নাগরিকের যে বেদখল, তিন চারি দশক ধরে যে বেদখল চলি আছে, গরুকুটি প্রকল্পত যে বৃহৎ কৃষি প্রকল্পর কাম আরম্ভ করা হয়েছে, এই কৃষি প্রকল্পত বাধার সৃষ্টি করেছে এক প্রকার সেই দখলীকৃত লোকসকলে, আর তারবাবেই এই উচ্ছেদ অভিযান আরম্ভ করা হয়েছে, অনাগত সময়তো উচ্ছেদ অভিযান চলা হব, এই কথা ইতিমধ্যে স্পষ্টক উল্লেখ করেছে রাজ্য সরকারে। আর এইখানে মুহূর্ত জেলা উপায়ুক্তর কার্যালয়ের খবর আমাক জানাব আমার সাংবাদিক নবজ্যোতি মহন্ত। হয় নিশ্চয়কৈ, আজি দেখিবলৈ পোৱা গৈছে যে গৰুকুটি কাণ্ডৰ পিছতেই প্ৰতিবাদমুখৰ হৈ পৰিছে মঙ্গলদৈ আৰু মঙ্গলদৈ দৰং জিলাৰ উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিছে কংগ্ৰেছৰ এটা সজাতি দলে, আৰু কংগ্ৰেছৰ সজাতি দলটোত কেইবাগৰাকীও বিধায়ক, এ পি চি চিৰ সভাপতিগৰাকীও আছে। আমি তেওঁ এ পি চি চিৰ সভাপতি মহোদয়ৰ ওচৰলৈ আমি যাব বিচাৰিম আৰু প্ৰথমতে দেখুৱাই লৈছোঁ এয়া উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদমুখৰ কৰি তুলিছে তেওঁলোকে, উপায়ুক্ত কাৰ্যালয়ৰ সন্মুখত বহি তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। এ পি চি চিৰ সভাপতি মহোদয় আছে, আমি যাম। যিদিনাখনৰ পৰা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অসমৰ মুখ্যমন্ত্ৰীৰ চকীত বহিছে, সেইদিনাখনৰ পৰা অসমৰ চাৰিওফালে কেৱল মৃত্যুৰ কিৰিলি। আজি মঙ্গলদৈত তেখেতৰ নিৰ্দেশত, তেখেতৰ উচতনিত, তেখেতৰ নিজ ভাতৃ দৰঙৰ এছ পিয়ে আজি মানুহৰ ওপৰত তাণ্ডৱ চলাইছে। 27 জন পুলিচে মিলি
এজন পুলিশক মৰাৰ পাছত তাৰ ওপৰত দৰঙৰ পুলিচ বলৈয়া হৈছে। দৰঙৰ পুলিচে মৃতদেহৰ ওপৰত জপিয়া বলা আৰম্ভ কৰিছে আৰু সেই সম্পৰ্কত এখন মেমৰেণ্ডাম দিবলৈ আমি যেতিয়া উপায়ুক্তৰ কাৰ্যালয় আহিছিলোঁ, আমাৰ লগত বিৰোধী দলৰ দলপতি দুজন মাননীয় সাংসদ নগৰাকী মাননীয় বিধায়ক আহিছে। ইয়াত পুলিচ আৰু প্ৰশাসনৰ বিষয়াই আমাক অপব্যৱহাৰ কৰিছে। আমাৰ অসমত, আমাৰ অসমৰ দৰং জিলাৰ আমাৰ উপায়ুক্তক আমি লগ কৰিবলৈ আহোঁতে গেটত তলা মাৰি আমাক আজি যি অভদ্ৰামী ব্যৱহাৰ কৰিছে, যি অশুভ আচৰণ কৰিছে, এইসকল অফিচাৰক এইখন গণতন্ত্ৰত ইমান অধিকাৰ তেওঁলোকক কোনে দিলে? ইমান ইমান দুঃসাহক, ইয়াত কি আৰ্মিৰ ৰোল চলিছে নেকি? ইয়াত পুলিচৰ ৰোল চলিছে নেকি? ইয়াত পুলিচৰ দাদাগিৰি চলিবলৈ নিদিওঁ। পুলিচৰ হাতত বন্দুক আছে, তেওঁলোকৰ গুলিওৱাৰ ক্ষমতা আছে, তেওঁলোকক মুখ্যমন্ত্ৰীয়ে গুলিয়াবৰ কাৰণে নিৰ্দেশ দিছে। আমি কংগ্ৰেছ দলৰ প্ৰতিজন মানুহে আজি বুকু পাতি দিছোঁ তেওঁলোকৰ ৰক্ত পিপাসু, এই ৰক্ত পিপাসু বিজেপি চৰকাৰক আমাৰ ৰক্ত শোষণ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক উচতনিমূলক বক্তব্য দি অসম ৰাঙলী নকৰিবৰ কাৰণে, অসমত হিন্দু মুছলমানৰ ভাতৃত্বঘাতী সংঘৰ্ষ সৃষ্টি কৰিবৰ কাৰণে, ষড়যন্ত্ৰ কৰাৰ পৰা আঁতৰি থাকিবৰ কাৰণে আমি কঠোৰ ভাষাৰে আজি সকীয়াই দিছো। আমাৰ লগত আছে যোৱাকালিৰ ঘটনাটো অসাংবিধানিকভাৱে ডিউ প্ৰচেছ অফ ল ফলো নকৰাকৈ উচ্ছেদ অভিযান কৰা হৈছে। ইয়াৰ কেইদিনমান পূৰ্বে আমাৰ বিধায়কসকল আহিছিল ইয়ালে, উপায়ুক্তক সাক্ষাৎ কৰিছিল, কৈছিল যে তেওঁলোকক পুনৰ সংস্থাপনৰ ব্যৱস্থা নকৰাকৈ আপোনালোকে উচ্ছেদ নকৰিব, যিহেতু তেখেতসকল ভাৰতীয় নাগৰিক আৰু ভাৰতীয় নাগৰিকসকলৰ সংবিধানে জীয়াই থকাৰ অধিকাৰ দিছে, ছাত্ৰ ছাত্ৰীসকলক ৰাইট টু এডুকেশ্যন দিছে, আমাৰ সংবিধানত ইউনিভাৰ্চেল এডুকেশ্যন এতিয়া বলবৎ হৈছে। এই গোটেইবিলাক ভংগ কৰি তাত যেনেধৰণে এৰাতিৰ ভিতৰতে নটিচ দি উচ্ছেদ কৰাব বিচাৰিছে, ই এটা অমানৱীয়, অসাংবিধানিক। আৰু এই চৰকাৰখনে ব্ৰিটিছৰ শাসনৰ সময়ত ব্ৰিটিছৰ গোলাম আছিল, এইটো সকলোৱে জানে। সেই গতিকে তেওঁলোকে এতিয়াও ব্ৰিটিছৰ শাসন চলি আছে বুলি ভাবে। সেই গতিকে নাগৰিকৰ প্ৰতিনিধি এম এল এ সাংসদসকলক আজি এজন ৰাইজৰ প্ৰতিনিধিক তেওঁলোকে প্ৰশাসনে, আমি দৰমহা দিওঁ তেওঁলোকক, বাজেট দি ৰাইজৰ সেৱা কৰিবলৈ আহিছে, তেওঁলোকে আজি তেওঁলোকক আমাক ইয়াত সাক্ষাৎ কৰিবলৈ দিয়া নাই, ইয়াতকৈ দুৰ্ভাগ্যজনক কথা নাই। এই চৰকাৰখন গণতন্ত্ৰ বিৰোধী, সংবিধান বিৰোধী, ইয়াৰ বিৰুদ্ধে কংগ্ৰেছে যুঁজি যাব আগন্তুক সময়ত, আমি সংকল্পবদ্ধ। হিমন্ত বিশ্ব শৰ্মা সংবিধানৰ নামত শপত খাই মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিছিলে, কিন্তু তেওঁ শপত ভংগ কৰিছে, কাৰণ শপত গ্ৰহণ কৰোঁতে কৈছিলে পক্ষপাতিত্ব নকৰে আৰু মুখ্যমন্ত্ৰী হৈ তেওঁ দিনে নিশাই পক্ষপাতিত্ব কৰি আছে। এনেকুৱা এগৰাকী পক্ষপাতদুষ্ট ব্যক্তিৰ মুখ্যমন্ত্ৰী হৈ থকাৰ কোনো অধিকাৰ নাই। এগৰাকী মইনুলক, নিৰীহ মইনুলক যিদৰে 27 আৰক্ষীয়ে বৰ্বৰভাৱে হত্যা কৰিলে, ই মানৱ সভ্যতাৰ ইতিহাসৰ কাৰণে লজ্জাজনক ঘটনা। আমি দৰঙৰ DC আৰু SPক ততালিকে নিলম্বিত হোৱাটো বিচাৰিছোঁ, হাইকোৰ্টৰ চিটিং জাজৰ দ্বাৰা তদন্ত হোৱাটো বিচাৰিছোঁ। আৰু হিমন্ত বিশ্ব শৰ্মা, অসমৰ শান্তিৰ স্বাৰ্থত, অসমৰ সম্প্ৰীতি ৰক্ষাৰ স্বাৰ্থত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ততালিকে মুখ্যমন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিব। আমি বিচাৰোঁ যে হয় চৰকাৰী ভূমিত যদি কোনোবা আছে তেওঁলোকক যদি অল্টাৰনেটিভ দিব লাগিব, এইটো নিয়মৰ কথা। কিন্তু অসমৰ এতিয়া বৰ্তমান চৰকাৰখনে ৰাজনৈতিকভাৱে পক্ষপাতদুষ্টভাৱে উচ্ছেদ অভিযান চলাই আছে। অসমৰ 25খনতকৈ অধিক জিলাত এনেকুৱা ধৰণৰ চৰকাৰী ভূমিত বেদখল চলি আছে। যোৰহাট, গোলাঘাট, শিৱসাগৰ, ডিব্ৰুগড়, আমাৰ বিভিন্ন বৰ্তমান চৰকাৰৰ মন্ত্ৰী, বিধায়ক, প্ৰাক্তন মন্ত্ৰীয়ে কাজিৰঙাৰ 4th-5th অনুচ্ছেদৰ গুৱাহাটী হাইকোৰ্টে দিয়াৰ পিছতো তাৰ এডিশ্যনৰ মাটিত হোটেল, ঘৰ, বাগান খুলি বহি আছে, সেইবিলাকক উচ্ছেদ কৰা নাই। কিন্তু মই ইতিপূৰ্বে কৈছোঁ যে অসমত এটা নাগপুৰৰ কথামতে এটা এক্সপেৰিমেণ্ট চলাব বিচাৰি আছে। সেই এক্সপেৰিমেণ্টেলমূলকভাৱে কিছুমান অঞ্চল টাৰ্গেট কৰি ইয়াত উচ্ছেদ অভিযান চলাইছে। এনেকুৱা পক্ষপাতমূলক কাম আমি কংগ্ৰেছ দল, গণতন্ত্ৰ ৰক্ষা কৰিবলৈ আছোঁ, আমি কেতিয়াও সহ্য নকৰোঁ। আজি যোৱাকালিৰ যি অমানৱীয়, নাৰকীয় নিৰ্যাতন চলাইছিল, তাৰ কাৰণে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আৰু আমাৰ বিধায়িনী দলে
আমি মাননীয় উপায়ুক্ত ডাঙরিয়ানি সাক্ষাৎ করে একটা স্মারকপত্র দিব বিচারিছিল গেটত আমার লগত বেয়া ব্যবহার করেছে দুর্ব্যবহার করেছে ইয়াতে ব্যবহার করেছে আমি ডিস্ট্রিক লগত আমি কথাখানি শান্তিপূর্ণ পরিবেশ এটার কারণে আমি আইছিল কিন্তু এনেকা বাধা দিয়া কার্যক গণতন্ত্র হত্যা করা হয়েছে গতি এই কার্যক আমি ধিক্কার জানাইছো আর যেতালে জেলা উপায়ুক্ত ডাঙরিয়ানি ইয়াত আই আমার পর স্মারকপত্র গ্রহণ নকরে তেতালে আমি ইয়ার পর না যাও দেখো উপায়ুক্ত কার্যালয়ের সম্মুখের দৃশ্য এই ধরনের প্রতিবাদ মুখর করে তুলিছে আর সকলে স্মারকপত্র দিবর কারণে এই ধরনের উপস্থিত হয়েছে আর কোথায় যে ODF আর কংগ্রেসের সজাতির দলে ইতিমধ্যে এই ধরনের পরিবেশ সাব্যস্ত করেছে। আমি খবরধারা অব্যাহত রাখিম। এরাও উপায়ুক্তর কার্যালয়ত যে প্রতিবাদী কার্যসূচী রূপায়ণ করা হয়েছে আর ইয়ার পিছত কংগ্রেসের সজাতি দলটোয়ে কলে যাব সেই খবর আমি আপনার জানাই। ব্রেকিং নিউজ। বরপেটা জেলাত 144 ধারা জারি করা হয়েছে। জেলা উপায়ুক্ত তেজ প্রসাদ ভূষালে জারি করলে নির্দেশনা। প্রতিবাদ সভা শোভাযাত্রাত নিষেধাজ্ঞা জারি। একেলগে 5 জনতকে অধিক লোকের সমাগমতো নিষেধাজ্ঞা আরোপ। যিকোনো সংগঠনের আন্দোলনের কার্যসূচীতো নিষেধাজ্ঞা। 144 ধারা ভঙ্গ করা সকলের বিরুদ্ধে লওয়া হব শাস্তিমূলক ব্যবস্থা। বরপেটা জেলাত 144 ধারা জারি করা হয়েছে। জেলা উপায়ুক্ত তেজ প্রসাদ ভূষালে জারি করলে নির্দেশনা। প্রতিবাদ সভা শোভাযাত্রাত নিষেধাজ্ঞা জারি করা হয়েছে। একেলগে 5 জনতকে অধিক লোকের সমাগমতো নিষেধাজ্ঞা জারি করা হয়েছে। আনহাতে যিকোনো সংগঠনের আন্দোলন বা প্রতিবাদী কার্যসূচীতো নিষেধাজ্ঞা জারি করা হয়েছে। আনহাতে 144 ধারা ভঙ্গ করা সকলের বিরুদ্ধে কঠোর শাস্তিমূলক ব্যবস্থা লওয়া হব বলেও উল্লেখ করা হয়েছে। জিএমসিএইচত চিকিৎসাধীন হয়ে আছে গরুখুঁটির আঘাতপ্রাপ্ত 11 জন লোক, 3 জন আরক্ষী আর 8 বেড দখলকারী চিকিৎসাধীন। গুলিবিদ্ধ 2 প্রতিবাদকারীক জিএমসিএইচত চিকিৎসাধীন করা হয়। জিএমসিএইচর অধীক্ষক অভিজিৎ শর্মায় সদরি করলে এই কথা। মেডিকেল কলেজত কালি রাতে 11 জন পেশেন্ট আছে। 11 জনের ভিতর পুলিশ পার্সোনেল 3 জন আছে। তেখেতর নাম হল মুনির আহমেদ, ডিএসপি জন অমৃত রাজ চৌধুরী আর অপূর্বা রংহাং। তার ভিতর মুনির আহমেদর ব্লিড হয়েছে, মূরত ডুব পাইছে আর তেখেতর সাব এরাকনয়েড ব্লিড বলে কয়, ব্রেইনের ভিতর ব্লিডিং হয়েছে। ইজন পুলিশ পার্সোনেল অপূর্ব রংহাং ভালে আছে, সফট টিস্যু ইঞ্জুরি হয়। ডিএসপি জন মিস্টার চৌধুরী ভালে আছে, পেইং কেবিনত সফট টিস্যু ইঞ্জুরি আর তেখেতরও একটা টেম্পোরেল এরিয়াত মানে মূরত একটা খুলি পেলায় ব্লাড জমা হয়েছে, কিন্তু সেইটা বাহিরত সেখানে তেখেত স্টেবল হয়। আজি চাও যদি সব ঠিকে থাকে উইল ডিসচার্জ হিম। জেনারেল পাবলিক যুন আছে রাজিয়া খাতুন, তেখেত প্লেন এক্সরেট অ্যাবডমিনাল পেটত একটা সরু পেলেট একটা আছে, কিন্তু পেলেটটোয়ে একো বেশি অনিষ্ট করা নাই ভিতর বলে ভাবিছো। জলিল হকর হাতত ডুব পাইছে, তেখেতর মেইন রাইট হাতখনের ফ্র্যাকচার একটা হয়েছে আর সেই ফ্র্যাকচারটো আমি অর্থোপেডিক্সে চাই পেলায় অর্থোপেডিক্স আন্ডার ভর্তি করে পেলায় রাখি থাকে। এতিয়া এই 11 জনের ভিতর এজনের আমি অকমান চিন্তাত আছো, সেইটা হল মুনির আহমেদ, যোনজন পুলিশ মূরত দুঃখ পাইছে বুলেট ইঞ্জুরি, আর এজনের থ্রু এন্ড থ্রু বুলেট ইঞ্জুরি আছে। সেইজনের নাম হল সাহার আলী, ক্লিয়ার কাট বুলেট ইঞ্জুরি আমার তাতে 2 জন আছে। 2 জন এই 2 জন হল রিজিয়া খাতুন, যোন পেটত গুলিটো আছে, আর এইজন। আর ইফালে গরুখুঁটির ঘটনার ন্যায়িক তদন্ত ঘোষণা করা হয়েছে। রাজ্য সরকারে ঘোষণা করলে তদন্তর কথা। গুয়াহাটী উচ্চ ন্যায়ালয়ের এজন অবসরপ্রাপ্ত ন্যায়াধীশক দিব তদন্তর দায়িত্ব। আরক্ষীর গুলিত নিহত হয় 2 জন লোক, সরকারে নিশ্চিত করলে নিহতর তথ্য। গরুখুঁটির ঘটনার ন্যায়িক তদন্ত ঘোষণা করা হয়েছে। রাজ্য সরকারে ঘোষণা করলে তদন্তর কথা। গুয়াহাটী উচ্চ ন্যায়ালয়ের এজন অবসরপ্রাপ্ত ন্যায়াধীশক দিব তদন্তর দায়িত্ব। আরক্ষীর গুলিত নিহত 2 জন লোক,
চৰকাৰে ইতিমধ্যে নিশ্চিত কৰিলে নিহতৰ তথ্য। ইফালে ফটোগ্ৰাফাৰ বিজয় বনিয়াক গ্ৰেপ্তাৰ কৰা হৈছে। মুখ্যমন্ত্ৰী নিৰ্দেশ মৰ্মে গ্ৰেপ্তাৰ কৰা হয় বিজয় শংকৰ বনিয়াক। দৰঙৰ উপায়ুক্ত কাৰ্যালয়ৰ ফটোগ্ৰাফাৰ এজন বিজয় শংকৰ বনিয়া। গৰুখুটিত বৰ্বৰভাৱে আক্ৰমণ কৰিছিল এজন প্ৰতিবাদকাৰীক। আৰক্ষীলৈ চোঁচা লৈছিল প্ৰতিবাদকাৰীজনে। হাতত কাঁচি লৈ আৰক্ষীলৈ আক্ৰমণৰ বাবে উদ্যত হৈছিল আৰু তেনে সময়তেই আৰক্ষীয়ে আত্মৰক্ষাৰ বাবে গুলীবৰ্ষণ কৰিছিল আৰু গুলীবিদ্ধ প্ৰতিবাদকাৰীজনৰ ওপৰত জঁপিয়াই পৰিছিল বিজয় শংকৰ বনিয়া নামৰ ফটোগ্ৰাফাৰগৰাকীয়ে। এই বিষয়টোক লৈ ব্যাপক বিতৰ্কৰ সৃষ্টি হয় আৰু তাৰ পিছতে গ্ৰেপ্তাৰ কৰা হয় ফটোগ্ৰাফাৰ বিজয় শংকৰ বনিয়াক। মুখ্যমন্ত্ৰীৰ নিৰ্দেশ মৰ্মে গ্ৰেপ্তাৰ কৰা হয় ফটোগ্ৰাফাৰজনক। যিজন কেমেৰা পাৰ্চনে যিজন পৰি থকা ব্যক্তিজনৰ গাত জঁপিয়াইছিলে আৰু আমাৰ পুলিচৰ মানুহে ৰখাইছিলে তেওঁ, সেই মানুহজনক আমি বিচাৰি পালোঁ। তেওঁ পলাইছিলে, পলোৱাৰ পৰা আমি মানুহ চোৰাংচোৱা লগাই তেওঁক ধৰাই আনিলোঁ। গতিকে তেওঁ এতিয়া চি আই ডিৰ জিম্মালৈ গৈ আছে, বিশেষ জেগাৰ পৰা লুকাই থকা জেগা। এতিয়া ইনভেষ্টিগেশ্যন হ'ব, এতিয়া ইতিমধ্যে কেছ ৰেজিষ্টাৰ কৰিবলৈ লোৱা হৈছে, গতিকে তদন্তীন সকলো বস্তু ওলাব আৰু বহুত কথা ওলোৱা নাই, বহুত কথা ওলাইছে, গতিকে সমুদায় বস্তু ওলোৱা নোলোৱা সমুদায় বস্তুৰ ভালকৈ তদন্ত হ'ব। হ'ব, মই পুলিচ, মই বিধায়ক চিধায়কৰ কথা নাপালোঁ। আৰু ইয়াৰে সৈতে সময় হ'ল মিড ডে 18ৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।